সমগ্র দেশৰ লগতে হাইলাকান্দি জিলাতো উদযাপন কৰা হৈছে 72 সংখ্যক গণতন্ত্ৰ দিৱস। হাইলাকান্দি জিলাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা দিৱসত পতাকা উত্তোলন কৰে মেগা নিধি দাহলে। সমগ্র দেশৰ লগতে হাইলাকান্দি জিলাতো উদযাপন কৰা হয় 72 সংখ্যক গণতন্ত্ৰ দিৱস। হাইলাকান্দি জিলাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা দিৱসত পতাকা উত্তোলন কৰে মেঘা নিধি দাহলে। জনাইছো এই মুহূৰ্তত ডাঙৰ খবৰ, সমগ্র দেশৰ লগতে হাইলাকান্দি জিলাতো উদযাপন কৰা হৈছে 72 সংখ্যক গণৰাজ্য দিৱস। পতাকা উত্তোলন কৰিছে হাইলাকান্দি জিলাৰ উপায়ুক্ত মেঘা নিধি দাহলে।